নমস্কাৰ, মই সুস্মিতা হাজৰিকা আপোনালোক সকলোকৈ মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছো। ৱেলকাম। সো গাইজ, মই আজি আপোনালোকলৈ লৈ আহিছো আকৌ এটা ব্লগ ভিডিঅ'। আজিৰ ব্লগটোত মই আপোনালোকক মোৰ লগত দুৰ্গা পূজা চাবলৈ লৈ যাম। একচুৱেলি লৈ যাম নহয়, লৈ গ'লোৱে। এই ভিডিঅ'টো কালিৰ হয় আৰু মই আজিও কণ্টিনিউ কৰি দিছোঁ, কাৰণ আই ফেল্ট লাইক এইটো বহুত বেছি শ্বৰ্ট হ'ব। চ' আজিও মই ওলাই গৈছোঁ পূজা বুলি। চ' মই ভাবিলোঁ যে আজিও ব্লগটো কণ্টিনিউ কৰি দিওঁ। এই কাপোৰটোত দেখিলে মানে গম পাই যাব যে আজিৰ হয় এণ্ড ইটো কাপোৰত মানে কালিৰ হয়। চ' মই এইটো দুদিনীয়া এটা ব্লগ কৰি দিছোঁ, অষ্টমী আৰু নৱমীৰ ব্লগ। চ' আই ৰিয়েলি হোপ যে আপোনালোকে ভিডিঅ'টো চাই ভাল পায়, আৰু যদি ভাল পায় প্লিজ মোৰ ভিডিঅ'টোত লাইক কৰি দিব, কমেণ্ট কৰিব যে ভাল পালে নে নাই, শ্বেয়াৰ কৰিব নিজৰ ফ্ৰেণ্ডছ এণ্ড ফেমিলিৰ লগত, এণ্ড প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেতিয়াহ'লে এতিয়া ব'লক আমি ব্লগটো চাওঁ। কোন আহিলে? পৰিস্মিতা আহি গ'ল পূজাৰ কাৰণে। এতিয়া মেকআপ শ্বপিং কৰি আহিছে দেই ছোৱালীয়ে। চাওঁ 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 মেকআপ চাওঁ, শ্ব' আছ ইয়'ৰ মেকআপ, শ্ব' আছ ইয়'ৰ মেকআপ, কাম অন। চ' গাইজ, এইবোৰ একদম মানে প্ৰফেচনেল মেকআপ নহয় কিন্তু দেই, একদম মানে এজনী ছোৱালী যোনে মেকআপ নকৰে তাইৰ মেকআপ শ্বপিং। চ' লেটছ চি কি কিনিছে তাই। অ'কে, ব্ৰাছেছ, ব্ৰাছ ছেট, হেল্ল' কিটি, অ' ইমান কিউট। অ'কে, আৰু অহ আই শ্বেড' পেলেট, এইটো একদম হুদা বিউটিৰ ডিউপ নিচিনা লাগিছে। মাই গড, ইটছ চ' প্ৰিটি, দিছ গ্লিটাৰ্ছ আৰ চ' প্ৰিটি। আৰু নেদেখায়, আৰু নেদেখায়, দেখাই আছে আগতে, আৰু নেদেখাওঁ, নেদেখাওঁ কৰি। তাইৰ নতুন মেকআপেৰে বোলে তাইক এটা মেকআপ লুক কৰি দিব লাগে। চ' মই এতিয়া সেইটোকে কৰি আছোঁ, বৰ বেছি এটা নহয়, এটা চিম্পল পিংকিছ আই লুক এটা কৰি দিছোঁ তাইক। আজি মই ইমানটা মেকআপ কৰা নাই, ইটছ জাষ্ট বিবি ক্ৰীম। চ' মই একো এক্সট্ৰাকৈ ভিডিঅ' বনোৱা নাই, এইটো মই ব্লগ ষ্টাইলতে কৰি দিছোঁ। এতিয়া কেইটা বাজিলে? আমি পাৰিলে মানে 5:30 মানতে ওলাই যাম, কাৰণ বেছি দেৰি ফুৰিব নোৱাৰিম ন, বিকজ 9:00ৰ আগততো ঘৰ পাবহি লাগিব ডিউ টু ক'ভিড ৰুলছ। আদাৰৱাইজ মানে আমি ইউজুৱেলি 6:37 মানত ওলাওঁ, কিন্তু এইবাৰ 6:37 ওলালে মানে একো ফুৰাই নহ'ব, সেইকাৰণে এইবাৰ সোনকালে ওলাইছোঁ। মই পূজা বুলি একো লুকছ আনিব নোৱাৰিলোঁ, নিজে নাপাব। একচুৱেলি কথাটো কি হ'ল ন, পূজা আগতে বিয়া আছিলে যিহেতু, চ' মই বিয়াতে বিজি হৈ গ'লোঁ। প্লাছ মই একচুৱেলি হল ভিডিঅ'টো পূজা আগত দিম ভাবিছিলোঁ। চ' আপোনালোকে যদি কিবা ল'ম বুলি ভাবিছে পূজা বুলি, তেতিয়া ল'ব পাৰিলে হয়। মই ফেশ্বন হল এটা আনিম ভাবিছিলোঁ, কিন্তু দেন ভাবিলোঁ যে এটা ফেশ্বন হলটো অলৰেডি আছে, চ' মই এবাৰ মেকআপ এটা হল দিওঁ। চ' মই মেকআপৰ বস্তুবোৰ বহুত বেছি ডিলে হ'ল কিছুমান, আৰু তাৰপিছত যেতিয়া মানে বস্তুবোৰ আহিব লৈছে তেতিয়া মোৰ বিয়া ষ্টাৰ্ট হৈ গ'ল। চ' মোৰ বিয়া ব্লগ কৰাত মই বিজি হৈ গ'লোঁ, বিয়া লুকছ কৰাত মই বিজি হৈ গ'লোঁ। তাৰপিছত মানে মই কৰা নহ'লে ভিডিঅ'জকেইটা, আৰু ভিডিঅ'জকেইটা মানে কৰিলেও মোৰ পষ্ট কৰিবলৈ টাইম নাছিলে, সেইকাৰণে মই ভাবিলোঁ যে একেবাৰে পূজাৰ পিছতে দিম আৰু। আৰু পূজাৰ লুকছো মই সেইকাৰণে ইমান দিব নোৱাৰিলোঁ, বাট ড' ৱাৰি, বহুত ফেষ্টিভেলছ আহি আছে আৰু ফেষ্টিভেলছৰ কাৰণে মই এটা লুকটো বাৰু কৰি দিছোঁ। মোৰ ফাৰ্ষ্ট ভিডিঅ'টোৱে ফেষ্টিভ মেকআপ লুক, চ' সেইটোকে আপোনালোকে পূজাত ইউজ কৰিব পাৰিব। কিন্তু দিৱালীয়ে নলগাৰ কাৰণে মই নতুন ভিডিঅ'জ আনিম আপোনালোকলৈ, আৰু ব্লগছো আনিম। দিৱালীত আহিবা, দিৱালীত এইও আহি যাব, ইয়াত দিৱালীত এইও আহি যাব, এণ্ড আমি ব্লগ কৰিমগৈ দিৱালী। এতিয়া আৰ্হিও আহিলে, চ' ব'লক এতিয়া আমি যাওঁ পূজা চাবলৈ। গৈ আছোঁ আমি, ৰৈ আছোঁ প্ৰিয়াক্ষীলে, প্ৰিয়াক্ষী আহাই নাই, আহি গ'ল প্ৰিয়াক্ষী। পূজা চাবলৈ এয়া হৈছে জে পি আৰৰ পূজা। আগৰ নিচিনা ইমান ডাঙৰ নহয় কিন্তু ষ্টিল বহুত বেছি ধুনীয়া। মা দুর্গার আগমনে উল্লাসে আলিঙ্গনে মহামারী মুছে যাবে আজ, ঠাকুর পিঠে পড়ল কাঠি, পুজো হোক জমজমাটি, নতুন সাজে সেজেছে আকাশ। এয়া আৰু এভাগ পূজা, কিন্তু আমি আৰু ক'তো নোসোমালো, বহুত বেছি ভিৰ আছিলে যিহেতু, চ' আমি অকল জেপিআইতে সোমালো।
মই এইখিনিতে আৰু এটা কথা ক'ব বিচাৰোঁ যে আমি অনবৰতে মাস্কখন পিন্ধিয়ে আছিলো, অকল ব্লগ কৰাৰ সময়ত মাস্কখন খুলি লৈছো যাতে মাতটো ভালকে আহক ভিডিঅ'টোত। আমি আহি গলো খাবলৈ এতিয়া খাম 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 এয়া আমাৰ খানা আহি গল, তো বলক এতিয়া খাওঁগৈ। খুশি সারোত্রাতে লাগলো দোলা কাশে বনে হিম আমার নানি খান নান লাগিছে পাপড় নান খাই মানে পাপড় লাগিলে আজিৰ দিনটোত আমি ইমানেই ফুৰিলো, আৰু অলপ ফুৰিছিলো কিন্তু ব্লগ কৰা নহ'লে। 8:30 যিহেতু হৈয়ে গ'ল, চ' আমি ঘৰ আহিছোঁ। মই এতিয়া গৈ আছো পৰিস্মিতাৰ ঘৰলৈ। তো পূজা হৈ আছে, আমি আহিম এতিয়া ইয়াত পূজা চাবলৈ। এতিয়া নহওঁ, অলপ পাছত আহিম। ফাৰ্ষ্টে গৈ লওঁ, তাই আহি আছে চাগে মোক ল'বলৈ। মই খোজকাঢ়ি আহিছোঁ। এতিয়া আমি আহিলো খাবলৈ। আমি ফাৰ্ষ্টত নৌবাখল গৈছিলো থালি খাবলৈ একচুৱেলি, কিন্তু পূজা স্পেচিয়েল মেনুখনত থালি নাছিলে, চ' আমি তাৰপিছত মেৰিডিয়ান আহিলো। আৰু এয়া আমাৰ থালি। থালি ইজ লাভ ব্ৰো, ইয়াত চব থাকে। হাই গাইজ, মই পৰিস্মিতা ঘৰ পাই গ'লোহি, আৰু এতিয়া আমি অলপ দেৰি এনেকৈ বহিম, অলপ চিল মাৰিম, তাৰপিছত ওলাই যাম। ওলাই যাম মানে বৰ দূৰলৈ নাযাওঁ, ওচৰতে মণ্ডপ আছে, আপোনালোকে দেখিছিলে আমাৰ আহোঁতে, সেই তাতে যাম। আমি এতিয়া এনেই আৰু বহি চিল মাৰি আছোঁ, এতিয়া যাম আৰু, মানে অলপ পাছত যাম আৰু। ৰ'দটো ইমান চোকা নহয় মানে, গৰমত একদম। আজি একচুৱেলি পূজা চাম বুলি অহা নাছিলোঁ, এনেই ওলাই গৈছিলোঁ আৰু আমি। তাৰপিছত এতিয়া ভাবিলোঁ যে ইমান ওচৰতে পূজা হৈয়ে আছে, তেতিয়া চাই আহোঁগৈ, আপোনালোককো দেখাওঁ যে আমাৰ মেডিকেলৰ ওচৰৰ পূজা কেনেকুৱা হয়। আমি যেতিয়া যাম, মই তেতিয়া ব্লগটো কণ্টিনিউ কৰিম। চ' ফৰ নাও বাই। চ' এয়া আমি ওলালোঁ পূজা চাবলৈ, আৰু এয়া প্ৰথম ভাগ পূজা। মা দুর্গার আগমনে উল্লাসে আলিঙ্গনে মহামারি মুছে যাবে আজ। ঠাকের পিঠে পড়লো কাঠি, পুজো হোক জমজমাটি, নতুন সাজে সেজেছে আকাশ। এখানে একচুয়ালি দুটা জায়গাত পূজা হয় উচরে উচরে, সো আমি দুই জায়গাতে গলু। দুর্গার আগমনে উল্লাসে আলিঙ্গনে মহামারি মুছে যাবে ব্লগ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব, ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি দিব। এতিয়া মই যাওঁ ঘৰ। লাভ ইউ গাইজ, বাই।